নমস্কাৰ, মই আৰজি পাহি আকৌ এটি ভিডিঅ' কৰিছোঁহি আৰু আকৌ কবিতা পঢ়িবলৈ আপোনাৰ কাষ চাপিলোহি। আৰু প্ৰথমতে আকৌ এবাৰ ধন্যবাদ জনাম সকলোকে যিসকলে কবিতাসমূহ লিখি মোলৈ পঠিয়াইছে ইনষ্টাগ্ৰাম আৰু ফেচবুক আৰু ইমেইলৰ যোগেদি। আৰু প্ৰত্যেকটি কবিতা পঢ়িবলৈ মই চেষ্টা কৰিম, বাট সময় কম, গতিকে এটা ভিডিঅ'তে মই দুটাকৈ কবিতা পঢ়িবলৈ চেষ্টা কৰিছোঁ। গতিকে আপুনিও কবিতাসমূহ শ্বেয়াৰ কৰি থাকিব। আৰু লেংগুৱেজৰ কোনো বেৰিয়াৰ নাই, ইংলিছো পঠিয়াব পাৰে, অসমীয়াও পঠিয়াব পাৰে, খালি হিন্দী আৰু বেংগলী পঠিয়াওঁতে অকণমান হয়তো প্ৰনাউন্সিয়েশ্যনৰ প্ৰব্লেম হ'ব পাৰে, তথাপিও মই চেষ্টা কৰিম। চ' আজি যিটো প্ৰথম কবিতা পঢ়িম, সেই কবিতাটি আহিছে শিখাস্মিতা হাজাৰিকাৰ পৰা, ডুমডুমাৰ পৰা, আৰু তেওঁ নিজৰ কবিতাটিৰ নাম দিছে ভগা ডেউকা। সৌ নৈগৰাত বহি থকা প্ৰেমিক যুগল দেখিছা, কিদৰে যে আপোন পাহৰা হৈ দুয়ো দুহুতেই মকন। ঠিক এনেদৰে আমি দুয়ো কোনোবা এক নিবিড় মুহূৰ্তত উটি ভাহি ফুৰিলোঁ হয় আজি। কিন্তু সময়ৰ কি পৰিহাস, ফুলি উঠিব খোজা প্ৰেমৰ কলিটি থুনুকা হৈ সৰি পৰিল। প্ৰেম মানে গ্ৰীষ্মৰ মৃদু বতাহজাক, শীতৰ কোমল গদালি বুলি সপোন দেখা ছোৱালীজনী আজি প্ৰেমৰ সংজ্ঞা বিচাৰি হাবাথুৰি খাইছে। কি ভুল আছিল তাই? মাথো সপোন দেখিছে এক সঁচা প্ৰেমৰ সম্পৰ্ক, চেষ্টা কৰিছিল সেই প্ৰেম পৃথক কৰাৰ, আৰু হঠাতে সপোনবোৰ থানবান হৈ গ'ল। ধুমুহা হৈ অহা সেই অচিনা বতাজাকে শেষ কৰি গ'ল সকলো। মাথো ৰৈ গ'ল কিছু বিশৃংখল স্মৃতি আৰু পুনৰ সজাই তুলিব নোৱাৰা সপোনৰ দুখনি তেওঁকা। থেংক ইউ ছ' মাছ শিখাস্মিতা হাজাৰিকা, খুব সুন্দৰ কবিতা এটা তুমি লিখি পঠিয়াইছা আৰু আই হোপ মই জাষ্টিফাই কৰিব পাৰিছোঁ। নেক্সট কবিতাটি পঠিয়াইছে নিহাৰে আৰু তেওঁ লিখিছে, মই জানো তুমি বৰষুণ ভাল পোৱা, এতিয়া কি কিনিয়া বৰষুণ জানোছা, সেয়েহে আজি পূজাৰ দিনটোতো এই আবতৰীয়া বৰষুণজাকে তোমাকেই সংগ দিছে। তুমি জানা মই প্ৰায়ে কবিতা লিখোঁ, জোনাক ৰাতি মোৰ এজনীয়া পালেংখনত বহি দুচকুত তোমাৰেই ছবি, কেতিয়াবা আহিবাচোন এটি গুলপীয়া আঁকি যাবা মোৰ দোকানত তোমাৰ লাহি উঠেৰে। জোনাকবোৰ যেদিনা হাচনা হানা হৈ সৰিব, মোৰ পদূলি মুখ ফুলা দলিচা সদৃশ হ'ব, আশাবোৰেও পূৰ্ণতা পাব, পৃথককৈ বৃষ্টিৰ কামনা নকৰিবা, খাচতীয়া মৰমবোৰ কিনকিনীয়া টোপাত গৈ বৰষিব। ইটছ এ প্ৰমিছ নিহাৰ। থেংক ইউ ছ' মাছ নিহাৰ, আই হোপ মই জাষ্টিফাই কৰিব পাৰিছোঁ তোমাৰ কবিতাটি। ঠিক এনেদৰে আপুনিও কবিতাসমূহ লিখি পঠিয়াই থাকিব, বাট ইনষ্টাগ্ৰাম আৰু ইমেইলৰ যোগেৰে আপুনি মোক পঠিয়াব। ইনষ্টাগ্ৰামত মই আছোঁ এজ আৰজি পাহি আৰু মোৰ ইমেইলটো তাতেই আছে, গতিকে আপুনি পঠিয়াই থাকিব। আৰু এনেদৰে মই ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম আৰু এটা ভিডিঅ'ত মই দুটা বা তিনিটা কবিতা পঢ়িবলৈ চেষ্টা কৰিম। এণ্ড থেংক ইউ সকলোকে যিসকলে ইমান ধুনীয়াকৈ এই লকডাউনত বহি সময় উলিয়াই কবিতা লিখিছে। অকল কবিতা বুলি নহয়, একদম চুটি তিনি মিনিটৰ যদি গল্প আপুনি লিখে, তেতিয়াহ'লে সেয়া আপুনি মোলৈ পঠিয়াব পাৰে, মই এনেকৈ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম। চ' এতিয়া এই ভিডিঅ'টি সামৰিছোঁ। থেংক ইউ ওৱান্স এগেইন, প্লিজ ষ্টে হোম, প্লিজ ষ্টে ছেফ, বি ক্ৰিয়েটিভ, আৰু মোলৈ কবিতাসমূহ বা ষ্টৰিজসমূহ পঠিয়াই থাকিব।